ছাত্রছাত্রী সকল আজি তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈছো আকৌ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু যি এই ভিডিঅ'টো ডিছকাছ কৰিম ক্লাছ 6 মেথছ টেক্সটবুকৰ যিটো লেছন নম্বৰ 3 আছে লেছনটোৰ নাম হ'ল বেছিক জিঅ'মেট্ৰিকেল আইডিয়াজ অৰ্থাৎ জিঅ'মেট্ৰি মৌলিক ধাৰণাসমূহ এই চেপ্টাৰটিৰ 3 নম্বৰ পাৰ্টটি ইতিমধ্যে আমি যি আগৰ দুটা পাৰ্ট আছে আগৰ দুটা পাৰ্টত এই চেপ্টাৰটোৰ ভালেখিনি কথা আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিছোঁ যদিহে তোমালোকে এতিয়ালৈকে সেইকেইটা পাৰ্ট চোৱা নাই তেনেহ'লে চাই ল'ব আৰু সেইখিনি কথা জানি ল'বলৈ চেষ্টা কৰিবা আৰু আমাৰ আজি যিটো 3 নম্বৰ পাৰ্ট হ'ব এই 3 নম্বৰ পাৰ্টত আমি মেইনলি জানিবলৈ চেষ্টা কৰিম বহুভুজৰ বিষয়ে আৰু ইয়াত কেনেকুৱা ধৰণে কথা জানিবলগীয়া থাকে ইয়াৰ লগত জড়িত সেইখিনি কথা আমি আজিৰ এই 3 নম্বৰ পাৰ্টত জানি ল'বলৈ চেষ্টা কৰোঁ আহাচোন এতিয়া আমি এইটো পাৰ্টত জানিবলৈ চেষ্টা কৰিম বহুভুজ অৰ্থাৎ পলিগন ভাৰ্টেক্স অৰ্থাৎ শীৰ্ষবিন্দু কনভেক্স পলিগন অৰ্থাৎ উত্তল বহুভুজ আৰু কনকেভ পলিগন অৰ্থাৎ অবতল বহুভুজ এইখিনি কথা জনাৰ আগতে আমি আগৰ পাৰ্টটো এটা কথা মনত কৰাই দিছোঁ যে আমি শিকিছিলোঁ বন্ধ চিত্ৰ বন্ধ চিত্ৰ মানে কি আছিলে যিবোৰ চিত্ৰ এটা ষ্টাৰ্টিং পইণ্ট আৰু এটা এণ্ডিং পইণ্ট স্পষ্টকৈ থাকে অৰ্থাৎ এটাই আমাৰ হয় ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্ট এটা হয় এনেকৈ গৈ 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 এই খতমো মানে কি ইয়াতে হ'ব এনেকুৱা ধৰণৰ চিত্ৰ কৈছিলোঁ বন্ধ চিত্ৰ এটা এই বন্ধ চিত্ৰটোৰ লগত আমাৰ যিটো পলিগন অৰ্থাৎ মানে বহুভুজ তাৰ সম্পূৰ্ণ মানে কি এটা সম্বন্ধ আছে কেনেকুৱা মই দুটা চিত্ৰ দেখালোঁ তোমালোকে বুজি পাবা এটা চিত্ৰ আৰু এটা চিত্ৰ এইটো মই হাতেৰে আঁকিছো কোনো অকণমান হেৰি হৈছে বেকা হৈছে এইটো বুজি ল'বা তোমালোকে এই দুটা চিত্ৰ এতিয়া তোমালোকে এই দুটা চিত্ৰটো এইটো অকণমান এইডাল চিধাকৈ দিছোঁ এই দুটা চিত্ৰ দুইটা বন্ধ চিত্ৰ কিন্তু এই যিটো চিত্ৰ আছিল এই চিত্ৰটো একেডাল আমি এতিয়া যিহেতুকে বৰ্ডত ৰাখিছোঁ তোমালোকে এইটো কনচিডাৰ কৰিবা যে এই এই ৰেখাকেইডাল আমাৰ গোটেইকেইডাল ৰেখাই কি এডাল এডাল ষ্ট্ৰেট লাইন অৰ্থাৎ এইকেইডাল আমাৰ একেডাল সৰল ৰেখাত যদি ষ্ট্ৰেট লাইন হ'ব ন চিধা যদি হ'ব বক্ৰ নহয় কিন্তু এইটো ক্ষেত্ৰত দেখিবলৈ পাইছা এইডাল আৰু এইডাল কিন্তু বক্ৰ চিধা নহয় বা যদি আমি ইমানডাল নাথাকি এডালো দিওঁ যদি এনেকৈও মই এটা দিওঁ ইয়াত কি আছে দুডাল চিধা চিধিকৈ আছে এডাল বক্ৰ আছে গতিকে পাৰ্থক্যটো এনেকুৱা যে যিবিলাক বন্ধ চিত্ৰৰ গোটেইকেইডাল যিকেইডাল আছে বাহুকেইডাল যেতিয়া ষ্ট্ৰেট লাইন হ'ব তেতিয়া তাক আমি বহুভুজ বুলি কওঁ যদি কিন্তু তাত বক্ৰ সোমাই থাকে তেতিয়া তাক আমি বহুভুজ বুলি নকওঁ এইটো কথা আকৌ এবাৰ কৈ দিছোঁ যে যিবিলাক বন্ধ চিত্ৰৰ গোটেইকেইডাল বাহুৱে একোডাল সৰল ৰেখা ষ্ট্ৰেট লাইন সেইবিলাক হ'ব বহুভুজ কিন্তু যিবিলাকত বক্ৰ ৰেখা সোমাই থাকে সেইবিলাকক বহুভুজ বুলি আমি নকওঁ এতিয়া এই যিখিনি আমাৰ বহুভুজ পালোঁ এই বহুভুজটো আমাৰ বিভিন্নটা বাহু থাকিব পাৰে আমি জানো ইতিমধ্যে বহুত শব্দ পাইছোঁ আয়ত বৰ্গ ত্ৰিভুজ যেনেকৈ এইটো আমাৰ বৰ্গ বৰ্গটো এটা বহুভুজ আমাৰ চাৰিডাল ষ্ট্ৰেট লাইনেৰে গঠিত হৈছে আয়তো চাৰিডাল ষ্ট্ৰেট লাইনেৰে গঠন হৈছে ঠিক তেনেকৈ আমাৰ ত্ৰিভুজ হ'ব পাৰে তিনিডালেৰে হৈছে তাৰপিছত আমাৰ এইটো ট্ৰেপেজিয়াম হ'ব পাৰে ট্ৰেপেজিয়ামটো এনেকৈ গোটেইডাল ষ্ট্ৰেট লাইন আছে ট্ৰেপেজিয়াম হ'ব পাৰে এনেকুৱা ধৰণৰ পঞ্চভুজ হ'ব পাৰে ষষ্ঠভুজ হ'ব পাৰে এইবোৰ সকলোবোৰ আমাৰ বহুভুজ কাৰণ এইবিলাক কি হৈছে আমাৰ চিধা চিধি ষ্ট্ৰেট লাইনেৰে গঠন হৈছে কিন্তু এনেকুৱা যদি আমি এটা মাজতে চিত্ৰ পাওঁ এইটো কিন্তু আমাৰ বহুভুজ নহ'ব গতিকে তোমালোকে বহুভুজটো কি বস্তুটো বুজি পালা এতিয়া বহুভুজ আকৌ কেইটামান জানিবলগীয়া কথা আছে যেনেকৈ এতিয়া মই ইয়াত বৰ্গটো ৰাখি দিছোঁ বৰ্গটোৰ পৰা মই বাকীখিনি কথা বুজাবলৈ চেষ্টা কৰিম এই যিটো বৰ্গ আছিলে এই বৰ্গটো দেখা পাইছে তোমালোকে ইয়াত এডাল বাহু আছে এইডাল ধৰিছে 1 নম্বৰ বাহু 2 নম্বৰ বাহু 3 নম্বৰ বাহু আৰু 4 নম্বৰ বাহু এই চাৰিডাল যিকে আমাৰ ষ্ট্ৰেট লাইন সেইকেইডাল লগে লগে আমাৰ এইটো গঠন আছে এইকেইটা গঠন হওঁতে আমাৰ যদি মই ধৰি লওঁ যে ইয়াৰ পৰা আহি কিনে ইয়াত খুন্দা মাৰিছে এডাল ইয়াৰ পৰা গৈ ইয়াত খুন্দা মাৰিছে ঠিক তেনেকৈ এডাল ইয়াত খুন্দা মাৰিছে এইডাল ইয়াত খুন্দা মাৰিছে এনেকৈ খুন্দা মাৰোঁতে মই এতিয়া কি আছে টোটেল চাৰিটা বিন্দু গঠন আছে হাঁ এই চাৰিটা বিন্দুক আমি এটা চাৰিটা নামেৰে নামাকৰণ কৰিব পাৰোঁ যিহেতুকে চাৰিটা আমি বিন্দু পালোঁ চাৰিটা নামাকৰণ কৰিব পাৰোঁ যেনেকৈ এ বি চি ডি এনেকৈ নামাকৰণ কৰিব পাৰোঁ এই যে নামাকৰণ কৰিলোঁ এইবিলাককে আমি কি বুলি ক'ম ভাৰ্টেক্স বা শীৰ্ষবিন্দু বুলি ক'ম অৰ্থাৎ শীৰ্ষবিন্দু কাক কয় যেতিয়া এটা বহুভুজৰ দুডাল সৰল ৰেখাই য'ত খুন্দা খুন্দি মানে এটা বিন্দু সৃষ্টি কৰে তাক আমি এটা তাৰ শীৰ্ষবিন্দু বুলি ক'ম ত্ৰিভুজৰ ক্ষেত্ৰতো তেনেকুৱা একডাল এডাল এইডাল এই দুডাল লগ লাগি এইটো গঠন কৰিছে ঠিক তেনেকৈ একেডালৰ লগ লাগি এইটো আৰু এইটো গঠন কৰিব গতিকে ত্ৰিভুজৰ ক্ষেত্ৰত শীৰ্ষবিন্দু কিমানটা থাকিব তিনিটা থাকিব এটা দুটা তিনিটা এইটোক আমি নামাকৰণ কৰিলে এনেকৈ কৰিব পাৰোঁ এ বি চি বা যিকোনো আমি ইয়াত এলফাবেট ইউজ কৰি ইয়াক নামকৰণ কৰিব পাৰোঁ এতিয়া তোমালোকে এটা কথা মন কৰিবা কেতিয়াবা পৰীক্ষাত সোধে যে এইটো দিয়া চিত্ৰটো বহুভুজটোৰ শীৰ্ষবিন্দু কেইটা মনত ৰাখিবা সদায় বহুভুজ এটাৰ যিটো ইয়াত শীৰ্ষবিন্দু থাকে এইটো বাহুৰ সমান থাকে অৰ্থাৎ বাহু সমান শীৰ্ষবিন্দু এইটো মনত ৰাখিবা
বহুভুজটো যিমানডাল বাহু সিমানডাল শীর্ষবিন্দু ত্রিভুজৰ তিনিডাল আছে গতিকে শীর্ষবিন্দু তিনিটা এক দুই তিনি বাহু আৰু শীর্ষবিন্দু এক দুই তিনি চতুর্ভুজ অর্থাৎ বর্গটোৰ আমাৰ ইয়াত এটা দুটা তিনিটা চাৰিটা শীর্ষবিন্দু এডাল দুডাল তিনিডাল চাৰিডাল আমাৰ ইয়াত স্ট্রেট লাইন অর্থাৎ বাহু আছে এনেকুৱা ধৰণে আমি এইখিনি কথা বুজিলো যিকোনো এটা ষড়ভুজৰ ক্ষেত্ৰতো এইটো হ'ব পাৰে এইটো বা পঞ্চভুজৰ ক্ষেত্ৰত ইয়াত কেইটা আছে এটা দুটা তিনি চাৰি পাঁচটা ছয়টা আছে আৰু ইয়াৰ বাহু এক দুই তিনি চাৰি পাঁচ ছয় গতিকে এইকেইটা হ'ব মানে শীর্ষবিন্দু তেনেহলে ইয়াৰ পিছত আকৌ আমাৰ কি আহিব মেইন বস্তু ইয়াৰ পিছত আহিব আকৌ আমাৰ কনভেক্স পলিগন আৰু কনভেক্স পলিগন এই দুটা বস্তু এই দুটা বস্তু আমি জানিম লগতে আকৌ এটা বস্তু ৰৈ গৈছিলে সেই বস্তুটো হ'ল আমাৰ কৰ্ণ যদিও আমি কিছুমানে বিকৰ্ণ বুলি কওঁ সেই বস্তুটো আমাৰ ৰৈ গৈছে সেই বস্তুটো একেলগে ইয়াত এবাৰ লিখি দিছোঁ তাৰপিছত একেলগে আমি এইখিনি ডিছকাছ কৰিছোঁ প্ৰথমতে আমি ইয়াত কৰ্ণটো জানি ল'ম তাৰপিছত আমি এই দুটা জানি ল'ম বা এই দুটাৰ কৰ্ণ একেলগে বুজিলে অসুবিধা নাই ইয়াত একেলগে মই বস্তু লিখি দিছোঁ যে আমাৰ ডায়াগনেল ডায়াগনেল মানে কি আমাৰ কৰ্ণ এইটো এইকেইটা বস্তু আমি জানিব লাগিব প্ৰথমতে কনভেক্স আৰু কনকেভটো জানি লওঁ আমি বুজিলোঁ এইটো বহুভুজ এইটো বহুভুজ এইটো বহুভুজ এতিয়া মই আকৌ এটা বেলেগ ছবি আঁকিছোঁ এইটো বহুভুজ চিঠিৰ খামৰ দৰে এইটো বহুভুজ ইয়াতো আমাৰ কি হৈছে গোটেইকেইডাল আমাৰ ষ্ট্ৰেট লাইন আছে আছেনে নাই এইডাল এইকেইডাল গোটেই ষ্ট্ৰেট লাইন এইকেইডাল ষ্ট্ৰেট লাইন কিন্তু পাৰ্থক্যটো কি যে এইকেইটা যিকেইটা আছিলে এইকেইটা আমাৰ বাহিৰ ফালে এনেকৈ ওলোৱা আছিলে ভিতৰ ফালে সোমাই নাই অহা কিন্তু এই দুটা ছেটত দেখিবলৈ পাইছোঁ এই দুডাল আমাৰ ভিতৰ ফালে সোমাই আছে এই দুডাল আমাৰ কি হৈছে ভিতৰ ফালে সোমাই আছে আৰু এনেকুৱা ধৰণৰ যিবিলাক বহুভুজৰ বাহুবোৰ ভিতৰ ফালে সোমাই আহে সেইবিলাকক আমি ক'ম অবতল বহুভুজ যাক আমি কনকেভ পলিগন বুলি ক'ম আৰু যিবিলাকক আমাৰ ভিতৰ ফালে সোমাই নাহে সেইবিলাকক আমি কনভেক্স পলিগন অৰ্থাৎ উত্তল বহুভুজ বুলি ক'ম এইটো হ'ব উত্তল অসমীয়াত বুজাবলৈ সহজ উত্তল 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 কিন্তু এইকেইটা ক্ষেত্ৰত কিন্তু আমাৰ এইটো অবতল হ'ব অৰ্থাৎ কনভেক কনকেভ হ'ব এইটো অবতল হ'ব কনকেভ হ'ব কিন্তু ওপৰ এইটো এইকেইটা হ'ব আমাৰ কনভেক্স মানে উত্তল এইখিনি হ'ল আমাৰ বহুভুজ আকৌ দুটা বেলেগ বেলেগ ভাগ মানে আকৌ এবাৰ মই কৈ দিছোঁ যদি সেই ভিতৰৰ ফালে সোমাই আহে তেনেহ'লে এইকেইটা হ'ব অবতল আৰু যদি ভিতৰৰ ফালে সোমোৱা কোনো ধৰণৰ বাহু নাথাকে তেনেহ'লে সেইটো হ'ব উত্তল অৰ্থাৎ আমাৰ কনভেক্স লেন্স চৰি কনভেক্স লেন্স নাই লেন্স শব্দটো আহি গৈছে কনভেক্স পলিগন অৰ্থাৎ কনভেক্স বহুভুজ উত্তল বহুভুজ এতিয়া এই উত্তল বহুভুজ আৰু অবতল বহুভুজ যিয়ে নহওক কিয় ইয়াত আকৌ এটা বস্তু থাকে সেই বস্তুটো হৈছিল আমাৰ ডায়াগনেল অৰ্থাৎ কৰ্ণ এতিয়া কৰ্ণ দেখি বস্তু আমি সেইটো অকণমান বুজি ল'ম ত্ৰিভুজটোৰ জৰিয়তে প্ৰথমতে বুজি ল'ম যে আমি ইতিমধ্যে শীৰ্ষবিন্দু শিকি আহিছিলোঁ যে এইটো এটা ত্ৰিভুজ এই ত্ৰিভুজটো আমাৰ ইয়াত শীৰ্ষবিন্দু তিনিটা থাকিব এটা এটা শীৰ্ষবিন্দু থাকিব এটা শীৰ্ষবিন্দু থাকিব এটা শীৰ্ষবিন্দু থাকিব এতিয়া আচলতে কৰ্ণটো বস্তুটো এনেকুৱা দুটা শীৰ্ষবিন্দু লগ লাগি কিনে এটা কৰ্ণৰ সৃষ্টি হয় কেনেকৈ সৃষ্টি হয় এতিয়া ত্ৰিভুজটোৰ ক্ষেত্ৰত আমাৰ এনেকৈ দুটা কৰ্ণ লগ লাগি দুটা আমি শীৰ্ষবিন্দু লগ লগাব নোৱাৰোঁ কিন্তু যদি এইটো আমি এতিয়া মই বেলেগ এটা ছবি হিচাপত দি দিওঁ এনেকৈ যদি মই দি দিওঁ এনেকৈ দি এইটো এটা চিত্ৰ হ'লে এই চিত্ৰটোৰ যিকোনো দুটা বিপৰীত শীৰ্ষবিন্দু লগ লাগি আমি কি কৰিব পাৰোঁ ইয়াক এটা এইটো চি এইটো ডি হ'ব ইয়াত এটা নিয়ম এটা আছে পিছত তোমালোকে পাই থাকিবা যে এ বি চি ডি এতিয়া এইটো এটা আমাৰ বহুভুজ এই বহুভুজটো এইটো এটা এইটো এটা বিপৰীত শীৰ্ষবিন্দু এই দুটা মই লগ লগাই দিলোঁ তেতিয়া এইডাল কি হ'ব এইহঁতৰ এটা কৰ্ণ হ'ব বা এইটোডাল মই লগ লগাই দিলোঁ তেতিয়া এইডাল কি হ'ব এইহঁতৰ এটা কৰ্ণ হ'ব ঠিক তেনেকৈ যদি এইটো বেছি মানে আমাৰ বাহু হয় ধৰা হ'লে এইটো এটা মই ছবি এটা লৈছোঁ এইটো এটা এইটো বেছি বাহু আছে ধৰা এ বি চি ডি ই এফ ইয়াতো আমাৰ কৰ্ণ ওলাব ইয়াত কেইডাল কৰ্ণ ওলাব ইয়াত বেলেগ বেলেগ কৰ্ণ ওলাব যেনেকৈ যিকোনো শীৰ্ষবিন্দু এই দুটা লগ লগাই দিলে ওলাব এই দুটা লগ লগাই দিলে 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 এনেকৈ আমি বেলেগ বেলেগ আমাৰ যেতিয়া হেৰিবোৰ লগ লগাই থাকিম এই দুটা লগ লগাব পাৰোঁ এনেকৈ লগ লগাব পাৰোঁ ধেৰ এইটো বিভিন্ন ধৰণে তোমালোকে কৰিব পাৰিব এনেকৈ লগ লগাব পাৰিব এনেকৈ লগ লগাব পাৰিবা যে এই গোটেইবোৰ আমাৰ এইটো হ'ব কৰ্ণ এ এ ডি কৰ্ণ বি ডি কৰ্ণ বি ই কৰ্ণ এফ চি কৰ্ণ চি এফ কৰ্ণ এ ই কৰ্ণ এইবিলাক বিভিন্ন ধৰণে এইবিলাক আমি কি বুলি ক'ম কৰ্ণ বুলি ক'ম যাক আমি ইংৰাজীত ডায়াগনেল বুলি ক'ব পাৰোঁ এতিয়া এটা আমাৰ বহুভুজৰ বহুতকেইটা ডায়াগনেলছ হ'ব পাৰে
এটা যেনেকে আমাৰ এটো এটা আছিল আমাৰ যিকোনো এটা ৰম্বাস বা এটো বৰ্গ যিকোনো এটা কব পাৰে বা এটো কব পাৰে ইয়াৰ দুডাল আছে কিন্তু এইটো ক্ষেত্ৰত ঢেৰ বহুত কেইটা ওলাই আছে আৰু এটা আমাৰ চতুৰ্ভুজ বা যিকোনো এটা বহুভুজৰ কিমানডাল কৰ্ণ ওলাব সেইটো কৰাৰ এটা মানে কি এটা নিৰ্দিষ্ট এটা অংক আছে নিয়ম আছে সেইটো মই পিছত শিকি দেখিম মুঠতে কৰ্ণ এইটোৱে যে যেতিয়া দুটা শীৰ্ষবিন্দু লগ লাগিব তাক আমি কি বুলি কওঁ কৰ্ণ বুলি ক'ম এই আহাৰ কিন্তু তোমালোকে আজি যিটো আমাৰ বহুভুজ শীৰ্ষবিন্দু উত্তল বহুভুজ অৱতল বহুভুজ কৰ্ণ অৰ্থাৎ পলিগন ভাৰ্টেক্স কনভেক্স পলিগন কনকেভ পলিগন পলিগন আৰু ডায়েগনলছ এইখিনি কথা তোমালোকে ভালকৈ বুজি পালা বুলি মই আশা ৰাখিম যদিহে কিবা তোমালোকৰ কুকুজা থাকে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিবা সেই নিৰ্দিষ্ট টপিকটোৰ ওপৰতো মই তোমালোকৰ আগলৈ ভিডিঅ' আগবঢ়াই লৈ আহিম আৰু লগতে ইয়াৰ পিছত যিটো আমাৰ পাৰ্ট আহিব অৰ্থাৎ 4 নম্বৰ পাৰ্ট আহিব সেই 4 নম্বৰ পাৰ্টৰ মেথ যিটোকেইটা 67 পেজৰ পৰা ডু ইট ইউৰ চেল্ফ আছে তাৰ পৰা গোটেইখিনি তোমালোকক সমাধান কৰি দিবলৈ চেষ্টা কৰিম আশা ৰাখিম তোমালোকে এই গোটেই যিটো ভিডিঅ'টো কথাখিনি আছে কথাখিনি তোমালোকে বুজি যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু ছেভ